আৰু এই মুহূৰ্তত আমি পুনৰ আপোনালোকক দেখুৱাম শাৰদীয় দুৰ্গোৎসৱৰ আজি মহাষ্টমীৰ কোট কেনেকুৱা পৰিৱেশে বিৰাজ কৰিছে। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ পুৱাৰ ভাগতে ভক্তপ্ৰাণ ৰাইজ ওলাই আহিছে মণ্ডপসমূহলৈ আৰু পুৱাৰ পৰা শাৰী পাতিছে, শৃংখলাবদ্ধভাৱে ধূপ দীপ চাকি আগবঢ়াই নৈবেদ্য আগবঢ়াই দেৱী দুৰ্গাৰ আশীষ বিচাৰিছে ভক্তপ্ৰাণ ৰাইজে। মুঠৰ ওপৰত প্ৰতিটো পূজা মণ্ডপতে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে পুৱাৰে পৰাই। আৰু আজি আবেলিৰ ভাগত আছে সন্ধি পূজা। সন্ধি পূজাৰ বাবে সকলোৱে অপেক্ষা কৰিছে, কাৰণ সন্ধি পূজাত পৰম্পৰাগতভাৱে 108 গছি চাকি জ্বলাৰ পৰম্পৰা আছে আৰু তাৰ বাবেও আজি সকলোৱে অপেক্ষা কৰিছে। অষ্টমী আৰু নৱমীৰ মাজৰ সন্ধি পূজা আজি অনুষ্ঠিত হ'ব আৰু পুৱাৰে পৰা মহাষ্টমীৰ উখল মাখল পৰিৱেশ আমি এই মুহূৰ্তত দেখুৱাম আপোনাক। কথিত সাংবাদিক ভাস্কৰজ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। ভাস্কৰ, মহাষ্টমীৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনাক। কোনখন পূজা মণ্ডপত আপুনি এই মুহূৰ্তত উপস্থিত আছে? প্ৰথমে জয়ন্ত, মই মহাষ্টমী আচলতে শুভকামনা জ্ঞাপন কৰিছোঁ প্ৰত্যেকজন অসমবাসী ৰাইজক। আৰু এই মুহূৰ্তত মই আছোঁ দুধনৈত, আৰু দুধনৈৰ যি সাৰ্বজনীন পূজা মণ্ডপ, যি আচলতে হীৰক জয়ন্তী বৰ্ষ পালন কৰি থকা হৈছে, যিহেতু পুৱাৰে পৰা যদিও বা আচলতে যি বৰষুণ, সেই বৰষুণৰ পাছতো কিন্তু এই মুহূৰ্তত যি ভক্তমান ৰাইজৰ যি ভিৰ, সেই ভিৰ কিন্তু আচলতে কমা নাই, এতিয়াও আচলতে বাঢ়ি আছে। মই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। অপূৰ্ব আছে মোৰ লগত এই মুহূৰ্তত দুধনৈৰ পৰা, আমি পোনপটীয়াকৈ এই মুহূৰ্তত দেখুৱাই আছোঁ। এই দেখিবলৈ পাই আছে নিয়োজিত দৰ্শকসকলক, দুধনৈৰ পৰা আমি নামনি অসমৰ ভিন্ন প্ৰান্তৰ পূজা মণ্ডপৰ আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম। আৰু এই মুহূৰ্তত এয়া সামগ্ৰিক পৰিৱেশ হৈছে দুধনৈ সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপৰ। আৰু এয়া আচলতে বৰষুণ যিহেতু আছে, বৰষুণৰ পাছতো কিন্তু ভক্তপ্ৰাণ ৰাইজৰ পুৱাৰে পৰা আচলতে যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে, যিহেতু মহা অষ্টমী আৰু অষ্টমীৰ যি পূজা অৰ্চনা, সেই পূজা অৰ্চনা এই মুহূৰ্তত কৰি থকা দেখিবলৈ পাইছোঁ। অকণমান পৰিৱেশ দেখুৱাম। পৰিৱেশ দেখুৱাৰ পাছত সমান্তৰালকৈ ভিন্নজন লোক আছে, বৰ্তমান ভক্তপ্ৰাণ ৰাইজ আছে, মই তেওঁলোকৰ কাষলৈ যাম। মই অপূৰ্বক অনুৰোধ কৰিছোঁ পৰিৱেশ দেখাবলৈ। তাৰপিছতে মই ইয়াত কমিটিৰ যিসকল লোক আছে সেইসকলৰ কাষলৈ যাম। আৰু তাৰ পূৰ্বে এই মুহূৰ্তত এয়া দুধনৈৰ পৰা, দুধনৈৰ সাৰ্বজনীন যি দুৰ্গা পূজা মণ্ডপ, সেই পূজা মণ্ডপৰ পৰা আমি পোনপটীয়াকৈ এই মুহূৰ্তত দেখুৱাই আছোঁ। দেখিবলৈ পাই আছে হীৰক জয়ন্তী বৰ্ষ যি উদযাপন, সেই উদযাপন কৰা দেখিবলৈ পাইছোঁ। আৰু পুৱাৰে পৰা ৰাজ্যত যি বৰষুণ আছে, বৰষুণৰ পৰা হয়তো কিছু পৰিমাণে হ'লেও যি পূজাৰ যি মাদকতা, পূজাত আচলতে মাদকতাৰ যি হ্ৰাস পোৱাৰ সম্ভাৱনা আছিল, কিন্তু তাৰ পৰিৱৰ্তেও পূজাৰ বৰষুণৰ পাছতো কিন্তু ৰাইজৰ যি ভিৰ, সেই অভূতপূৰ্ব ভিৰ আমি দেখিবলৈ পাইছোঁ বৰ্তমান ৰাইজৰ ভিৰ। কাৰণ দুটা বছৰ সকলোৱে জ্ঞাত, দুটা বছৰ সম্পূৰ্ণৰূপে আচলতে জনজীৱন স্তব্ধ হৈ পৰিছিল। আৰু তাৰপাছতেই দুটা বছৰৰ মূৰত পুনৰবাৰ আচলতে পুনৰ সেই সামাজিক পৰিৱেশ, সেই পৰিৱেশ আচলতে ঘূৰি আহিছিলে। আৰু তাৰ বাবে আজি এই বছৰত আচলতে পুনৰ উলহ মালেৰে আচলতে এই যে শাৰদীয় দুৰ্গোৎসৱ, সেই দুৰ্গোৎসৱ পালন কৰা হৈছে। এই মুহূৰ্তত মোৰ লগত আছে দুধনৈ সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপৰ বিষয়বী আছে, মই তেওঁলোকৰ কাষলৈ যাম। কাৰণ সম্পূৰ্ণ দুটা বছৰৰ অন্তৰত আচলতে আপোনালোকে এনেদৰে পূজাভাগ অনুষ্ঠিত কৰিছে, গতিকে যদিও বা বৰষুণ, তথাপিও কিন্তু ৰাইজৰ যি পাহাৰী বা ৰাইজৰ যিটো ভিৰ, সেই ভিৰ আচলতে ভিৰটো আমি দেখিবলৈ পাইছোঁ। হয়, তাৰমানে দুধনৈ সাৰ্বজনীন দুৰ্গা পূজা এইবাৰ হীৰক জয়ন্তী বৰ্ষ, আৰু দুধনৈ সাৰ্বজনীন দুৰ্গা পূজাটো অকল মানে দুধনৈবাসী নহয়, দুধনৈত ইপিনে ধূপধৰা, ইপিনে মেঘালয়, আৰু ইপিনে ধৰ মাটিয়া, ইপিনে কৃষ্ণাই, বৃহত্তৰ অঞ্চল এটা সামৰি দুধনৈ সাৰ্বজনীন দুৰ্গা পূজা। যদিও ইয়াত আৰু 14খন দুৰ্গা পূজা সমিতি আছে, তথাপিতো দুধনৈ সাৰ্বজনীন দুৰ্গা পূজাত বয়োজ্যেষ্ঠ যিখিনি মানুহ আছে সকলোৱে জড়িত হৈ আছে। আৰু তাৰ কাৰণে এই মন্দিৰৰ এটা মানে মন্দিৰৰ এটা হেৰি আছে যে ইয়াত কিবা বৰ মাৰ্গে বা কি কৰিলে মানে ফলৱতী হয় বুলি। আৰু সেই আশাৰেই অষ্টমী আৰু নৱমী, বিশেষকৈ অষ্টমী আৰু নৱমী তিথি দুদিনতে প্ৰচণ্ড প্ৰচুৰ মানুহ হয় ইয়াত, বহুত মানুহ হয় ইয়াত। দৰ্শনাৰ্থীসকলক আমি মানে মণ্ডপৰ যাব দিব নোৱাৰোঁ এনেকুৱা অৱস্থাত ভিৰ কৰি। বৰষুণে কিছু পৰিমাণে হ'লেও, নাই নাই, বৰষুণ থাকিলেও, বৰ চাকিলৈ হ'লেও ইয়াত মানে দৰ্শক দৰ্শনাৰ্থী আহে। ধন্যবাদ থাকিল, মই ভিতৰৰ পৰিৱেশ দেখুৱাম। আৰু অৰূপ যিহেতু আছে, অৰূপ মোৰ লগত আহি উপস্থিত হৈছে, অৰূপক মই অনুৰোধ কৰিছোঁ ভিতৰৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। অৰূপে মই যিহেতু যথেষ্ট দৰ্শনাৰ্থী আছে, মই তেওঁলোকৰ কাষলৈ যাম। মই মাইক্ৰফোনটো আচলতে অৰূপলৈ দিম আৰু অৰূপে এই মুহূৰ্তত ভিতৰৰ যি পৰিৱেশ, ভিতৰত যিসকল ভক্তমান ৰাইজ আছে তেওঁলোকৰ কাষলৈ যাব, তেওঁলোকৰ যি মনোভাৱ, সেই মনোভাৱ দেখাব। কাৰণ ইতিমধ্যে কৈছোঁ যে এই যি সাৰ্বজনীন দুৰ্গা পূজা মণ্ডপত, ইয়াত আচলতে এটা পুৰণা বিশ্বাস আছে যে ইয়াত যদি কিবা ধৰণৰ কিবা আপুনি বিচাৰে, মনৰ আশা, তেনে নিশ্চয়কৈ পূৰণ হয়। আৰু সেয়ে হয়তো আজি যি অষ্টমী, সেই অষ্টমী দিনটোত এই বৰষুণৰ পাছতো এই ধৰণৰ যি পৰিৱেশ, সেই পৰিৱেশ মই পাছতে অৰূপৰ হাতলৈ মই মাইক্ৰফোনটো দিছোঁ। অৰূপে সেই মুহূৰ্তত ভিতৰৰ পৰিৱেশ দেখুৱাব। নিশ্চয়কৈ মই যি ভিতৰৰ পৰিৱেশ, সেই ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম আৰু মোৰ সতীৰ্থই সেই দৃশ্য দেখুৱাব। আৰু মই ইতিমধ্যে মোৰ সতীৰ্থই সেই কথা উল্লেখ কৰিছে যে প্ৰতিকূল বতৰ যোৱাকালিৰে পৰা দুধনৈ গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত
বৰখুন নেৰা নেপৰা বৰখুন এতিয়া বৰখুন হৈ আছে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে বৰখুনৰ পিছতো কিন্তু এনে ধৰণে ভক্তপান ৰাইজ ওলাই আহিছে আৰু তেখেতসকলে নিজৰ মনোবাঞ্ছা পূৰণৰ কাৰণে এনে ধৰণে মাৰ আশীষ লোৱা দেখিবলৈ পোৱা গৈছে আৰু মই হতিত সেই যি দৃশ্যসমূহ সেয়া দেখুৱাই আছে আৰু মই হাস্য সংগ্ৰহ কৰিবৰ কাৰণে চেষ্টা কৰিম যিহেতু তেখেতসকল ইয়ালৈ আহিছে কি ক'ব বাইদেউ কি কি বিচাৰিছে প্ৰতিকূল বতৰকো নেওচি আচলতে ওলাই আহিছে কি ক'ব দাদা প্ৰতিকূল বতৰ বৰষুণ দি আছে তথাপিও ইমান সংখ্যক লোক ওলাই আহিছে পূজা কৰিবৰ কাৰণে আচলতে এইটো দুধনৈ সাৰ্বজনীন দুৰ্গা পূজাৰ এইটোৱে এটা ডাঙৰ বিশেষত্ব যে ইমান বতৰ বেয়া সত্ত্বেও হাজাৰ হাজাৰ মানুহ আজি দুধনৈ এই সাৰ্বজনীন দুৰ্গাস্থলীত হীৰক জয়ন্তী বৰগোহাঁইৰ পূজা অৰ্চনা আজি অষ্টমী অষ্টমীৰ পূজা অৰ্চনা কৰাৰ কাৰণে আহিছে ৰাইজক আমি ধন্যবাদ দিছোঁ ইমান বেয়া বতৰৰ সত্ত্বেও যে ৰাইজে হিল্লল ভাঙি আজি এই মণ্ডপত পূজা অৰ্চনাৰ কাৰণে আগবাঢ়ি আহিছে তাৰ মানে ৰাইজক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ উৎসাহ উদ্দীপনা পরিবেশের মাজত বিলীন হবলৈ ভাস্কর আর অরূপ দুয়োগৰাকী কিছু সময় আমি বিদায় জনাম পরবর্তী সময় পুনৰ সংযুক্ত হম আর দুধনৈ শারদীয় দুর্গোৎসবের পরিবেশ দেখাম আপনার দুজনের জড়িয়ে এইখানে মুহূর্তে আমি বঙ্গাইগাঁওলৈ যাম বঙ্গাইগাঁওর সাংবাদিক উপানন্দ শর্মার সঙ্গে আমি সংযুক্ত হয়েছো উপানন্দ আপনাকে জানাইছো দুর্গোৎসবের শুভকামনা কোনখন পূজা মণ্ডপত আপনি উপস্থিত আছে এই মুহূর্তে হয় জয়ন্ত শুভেচ্ছা আপোনালৈ থাকিল আৰু মই এতিয়া উপস্থিত আছো উত্তৰ বঙাইগাঁৱৰ শাস্ত্ৰীনগৰত থকা এখন দুৰ্গা পূজাত আৰু ইতিমধ্যে পূজাথলীত অষ্টমীৰ যি পূজা অৰ্চনা সেয়া আৰম্ভ হোৱা পৰিলক্ষিত হৈছে আৰু পুৱতি নিশাৰ পৰা যি বৰষুণ পৰি আছে ইয়াৰ মাজতে কিন্তু ভক্তপ্ৰাণ ৰাইজে কিন্তু অষ্টমীৰ যি পূজা অৰ্চনা সেই পূজা অৰ্চনা কৰাৰ কাৰণে কিন্তু ওলাই অহা পৰিলক্ষিত হৈছে মই দৃশ্য দেখুৱাইছো এয়া পূজার দৃশ্য আর অষ্টমীর ইয়াতে পূজা অর্চনা চলি আছে গতিকে এই মুহূর্তত ভক্তপ্রাণ রাইজেও কিন্তু এই অষ্টমীর যে পূজা অর্চনা সেই পূজা অর্চনাত অংশগ্রহণ করা পরিলক্ষিত হয়েছে বিভিন্ন জন আছে মই সেই ভক্তপ্রাণ রাইজক দেখাব বিচাৰিছো এওঁলোকে আচলতে বৰষুণকো নেওচি আজি ওলাই আহিছে গতিকে এই ভক্তসকলে কি কয় আজির দিন গতিকে এওঁলোকৰ কিছু মনোভাব মই জানিব বিচাৰিছো আপোনালোকে পূজা কেনেদৰে কৰিছে এবার এটো মোৰ যেটো থিম আছে এটো বনদেৱীৰ থিম আছে একচুয়ালি বনদেৱীৰ মানে আমাৰ যিবিলাক ৱাইল্ড আছে এইবিলাক ধীরে ধীরে নষ্ট হৈ আছে তো এইটোৰ ওপৰত ডিপেন্ড কৰি এটো মানে ৱাইল্ডটো শুকাই গৈছে সেইটোৰ ওপৰত ডিপেন্ড কৰি এটো বনদেৱী বনোৱা হৈছে তো আপনি দেখি আছে যে ইয়াতে ৰুটছবিলাক ঝুলি আছে ঠাকুর যেটো আছে এংগ্রিনেস আছে এটা ঠাকুরের উপর এটো আমার বেসিক্যালি থিম আছে আসলতে এই মণ্ডপ যে নির্মাণ করা হয়েছে এয়া কিন্তু প্রকৃতি যে ধরনের ধ্বংস হয়েছে সেয়া ইয়াতে প্রতিফলিত করবলে চেষ্টা করা হয়েছে আসলতে দেবী দুর্গাক বনদেবীর উপর ইয়াতে উপস্থাপন করা হয়েছে আর দিনক দিনে যে ধরনের ইয়াতে বন ধ্বংস হয়েছে আসলতে দেবী দুর্গা আসলতে রুষ্ট হয়ে পড়া ইয়াতে দেখুৱাব বিচৰা হৈছে আন আন ভক্তপ্ৰাণ লোকসকল আছে মই এওঁলোকৰ মনোভাৱ জানিব বিচাৰিম যে বাইদেউ কি ক'ব বৰষুণো আহিছে আপোনালোকে ওলাই আহিছে কিন্তু অষ্টমীৰ পূজাৰ কাৰণে কি ক'ব ফার্স্ট অফ অল নবজ্যোতি ক্লাবের পক্ষ থেকে আমি মহাষ্টমী সকলকে সাদর অভিনন্দন জানাই এবং এটা এই নবজ্যোতি ক্লাবের পূজা দীর্ঘদিন থেকে আমাদের এখানে হয়ে আসছে এবং ডে বাই ডে এই পূজা অনেক উন্নতির পথে যাচ্ছে এবার আমাদের থিম বনদেবী আমাদের প্রকৃতির নির্মম পরিহাসে অনেক আমাদের পরিবেশ নষ্ট হয় সেই হিসেবে আমরা এবার এই বনদেবীকে এখানে আগমন আনার এটাই লক্ষ্য যেন সবাই প্রত্যেকটা পরিবেশ যেন সুন্দর থাকে সবাই যেন এই ব্যাপারগুলো চিন্তা করতে বাধ্য হয় কি কব বাইদেউ বৰষুণ আহিছে আপোনালোকে তথাপিও ওলাই আহিছে কিবা আপোনালোকৰ পূজা উপভোগ কৰাত অসুবিধা আহিব নেকি বা মনবিলাক সিমিগিছে নেকি মিষ্টি একদিকে থাকুক আমাদের আনন্দ একদিকে
যেহেতু বছর এবার আহে মা দুর্গা, গতিকে এই উৎসব কিন্তু কোনো গুণে কম নকরে বরষুণে। মই সেই পূজার দৃশ্য দেখাইছো আর মই পুরোহিতর কাছত যাব বিচারিম। দাদা যদি এফাকি মন্ত্র হয় তেতিয়া হলে ভাল লাগিব, কিবা এফাকি গাই দিও। জয় দেহি রূপাং দেহি যশো দেহি বিশো দেহি নমস্তে দুর্গে দুর্গে নমস্তে ওং নমং ভগবতী চণ্ডিকায় নমো দুর্গায় নমস্তে। জয়ন্ত মঙ্গল কালী ভদ্র কালী কপালিনি তো দুর্গা শিবে শুভাধাত্রি নমস্তে ওং শাশ্বতায় নমস্তে। হয় আজি লগ্ন কেইটার পৰা হৈছে আৰু কেইটা লৈকে থাকিব? সাড়ে তিনটা পর্যন্ত আছে আজি। তাৰপিছত সন্ধি পূজা আছে, প্রতিকূল বতরে উপানন্দ এই মুহূর্তে বিদায় জানাম। আমি পরবর্তী সময় পুনর সংযুক্ত হম আর আপনার জড়িয়ে বঙ্গাইগাঁওর ভিন্ন স্থানের পূজা মণ্ডপর পরিবেশ দেখাম আমার দর্শক সকল। আজি মহা অষ্টমীর মহা আনন্দর পরিবেশ আমি আপনার দেখাই আছো ধারাবাহিক রূপত, নন স্টপ লাইভ আগবাইছো বিভিন্ন প্রান্তত। আছে আমার সাংবাদিক কেনেদরে পুয়ারে পড়া মহা অষ্টমীর মহা আনন্দর পরিবেশ বিরাজ করেছে পূজা মণ্ডপ সমূহ, সেই বিষয়ে আমি দেখাইছো। এই মুহূর্তে আমি কলিয়াবরলে যাব, কলিয়াবরের সাংবাদিক দিবাকর দাস আমার সঙ্গে সংযুক্ত হয়ে আছে। দিবাকর, শারদীয় দুর্গোৎসবের শুভকামনা জ্ঞাপন করছো আপনার, কেনেকা পরিবেশ এই মুহূর্তে? নিশ্চয় জয়ন্ত, আপনাকে শারদীয় দুর্গোৎসবের শুভেচ্ছা জানাইছো। আর মই এই মুহূর্তে বর্তমান উপস্থিত আছো কলিয়াবরৰ শিলঘাটত থকা দ্বিতীয় শক্তিপীঠ খ্যাত কামাখ্যা দেওয়ালত। আর দৃশ্য দেখাইছো এই কামাখ্যা দেওয়ালয়ের দৃশ্য, যত অগণন ভক্ত আহি আছে যেহেতু প্রতিকূল বতর, তার মাজত ভক্তর সমাগম লাহে লাহে হয়ে আছে এই মন্দিরত। আর কলিয়াবরৰ শতাধিক পূজা মণ্ডপর কলিয়াবরৰ এই শিলঘাটত থকা কামাখ্যা দেওয়ালয়ত উলহ মালহে শারদীয় দুর্গোৎসব উদযাপন করা হয়েছে। আর মন্দিরের ভিতর বাকলে আমি সুমাই গেছো। আর মহা অষ্টমীর দিনটিতে হাজার হাজার ভক্তর সমাগম ঘটে এই মন্দিরত। আর 1667 সনত স্বর্গদেব প্রমত্ত সিংহে স্থাপন করেছিল এই মন্দির মন্দিরভাগ। আর পূর্বর পরম্পরা অনুসরি আজি মহা অষ্টমীর দিনট পাৰ হাঁ ছাগলী আদি বলি দিয়া হয় এই দেওয়ালয়। এজন পুরোহিত আছে, তেওঁৰ মন্তব্য লম আজি যেহেতু মহা অষ্টমী, কি কি কার্যসূচী আছে আজি? আজি মানে পূর্বাপর রীতি অনুসরি আজি আমার এই কামাখ্যা দেওয়ালয়ত দুর্গা পূজা ভাগ অনুষ্ঠিত করা হয়েছে। আজি কালি সপ্তমী হল, আজি মহা অষ্টমী। মহা অষ্টমীত আমি মহাগৌরী হিসাবে দেবীক পূজা করিম, যে নবরাত্রির বিভিন্ন নাম আছে। আজি অনুষ্ঠান মানে আমার ইয়াত পূজা অর্চনা চলি আছে, এটা স্নান চলি আছে। স্নানের পিছতে আমার বৈদিক রীতিমতে পূজা ভাগ হব। তারপিছতো ইয়াত আমার কিছুমান আছে নীতি নিয়ম, যেনে আমার এই পূজা ভাগের একটা বিশেষত্ব আছে, আমার ইয়াতে মানে কিছু থলুয়া গীত মাত আছে, সেই থলুয়া গীত মাত গাব। তারপিছতে আমার যে বৈদিক নিয়মতে বলি বিধান হব, রাইজ আহিব, রাইজে বহিব, বহি তারপর যাত্রী সকলে সেবা পূজা করে থাকিব, তারপিছতে আমার পূজা অর্চনা সমাপ্ত হব। সেই বলি বিধান আজি পরম্পরা আছে আজি হবনে? হয়, বলি বিধান মানে আমার ইয়াত এনে হাঁ পাৰ ছাগলী ইত্যাদি বলি হয়, আর আগতে তো মহ বলিও হয়েছিল, এটা কিন্তু মহ বলি রাইজে এটা আনিলে আমি দিম। এনেক হাঁ পাৰ ছাগলী কোমরা জরা এই এনেকা এই কিবিত আমার ইয়াত বলি হয়। ভক্তর সমাগম কেনেকৈ? ও ভক্তর সমাগম এতিয়ালকে আমি দেখিছো আজি দুবছর, যে আপনার কোভিডর অতিমারী মহামারী হয়েছিলেন তার কারণে ভক্ত কিছু কমি গৈছিলে। এবার আপনাদের দেখিছে আমার বাহিরে অন্য ঠাইতো যথেষ্ট ভক্তর জনসমাগম হওয়া দেখা গৈছে, আর আমার ইয়াতো সেয়া ব্যতিক্রম নহয়। আপনাদের নিজেই দেখিছে ভক্ত আহিছে, আর হয়তো সমাগম আমার ইয়াত যথেষ্ট ভিড় হব বলে আমি আশা করি। ইতিমধ্যে আমার যথেষ্ট ইয়াতে হরায়ো। দিবাকর বিদায় জানাম এই মুহূর্তে আপনাকে। দিবাকর, এই মুহূর্তে বিদায় জানাম, আমি পরবর্তী বুলেটিনত পুনর সংযুক্ত হম আপনার সঙ্গে আর দেখাম মহা অষ্টমীর পরিবেশ ইমূরের সিমূরলে। আমার সাংবাদিক হস্তম হয়ে আছে প্রতি মুহূর্তের পরিবেশ দেখাব শারদীয় দুর্গোৎসবের আজি মহা অষ্টমীর।